নিশ্চয়কৈ পুৱাৰ ছয় বজাৰ পৰাই তেওঁলোকে দীঘলীয়া লাইন পাতি আছিল আৰু দীঘলীয়া শাৰীত থকাৰ পিছত ইতিমধ্যে তেওঁলোকে পাছ মুকলি কৰা হৈছে আৰু তেওঁলোকে পাছ লৈ আনন্দ এক হাঁহি তেওঁলোকৰ বাইদেউ কেনেকুৱা লাগিছে পাছ পালে অৱশেষত? পাইছোঁ, বহুত কষ্ট কৰিছোঁ পাছখনৰ কাৰণে, ফূৰ্তিও কৰিছোঁ, বহুত পেৰেণ্টছ আছে ন, এনজয় কৰি কৰিয়ে কৈছোঁ, কাৰণ টাইমখিনি আমাৰ কেনেকৈ গৈছে সেইটো গম মানে ভাবিব পৰা নাই আৰু। ছোৱালী সৰু সজাই থৈছোঁ, থৈ ৰাতিপুৱা আহিছোঁ, আহি পেলাই আৰু ইয়াতে আৰু আমি প্ৰথম আহিছোঁ, আহি পেলাই ভাবিছিলোঁ পাম নে নাপাম, ছিকিউৰিটি সুধিছোঁ, ছিকিউৰিটিয়ে কৈছে ইয়াতেই দিব, কিমান দিবলৈ কনফাৰ্ম হোৱা নাছিলে তেতিয়ালৈকে। পালে মই এখনেই লৈছোঁ, এখনেই পাইছোঁ, এখনেই হ'ব, আমাৰ বহুত দৰ্শক আছে, চবেই চাওক, কাৰণ এইটো আমাৰ অসমৰ প্ৰগ্ৰেম, ভালেই লাগিছে আৰু। পাছ পোৱাৰ পিছত সকলোৰে মুখত হাঁহি, আচলতে হাঁহি আৰু চিঞৰ তেওঁলোকে এনেদৰেই কৰিছে আৰু এই মুহূৰ্তত দেখুৱাম সতীৰ্থ হেমন্ত আছে, হেমন্তই পৰিৱেশ কৰিছে। পাছ পোৱাৰ পিছত সকলোৱে এনেদৰেই পাছ লৈ লৈ হাতত পাছ লৈ এপাক বিহু নাচৰ পৰিলক্ষিত হৈছে এই মুহূৰ্তত। এয়া পাছ দিয়াৰ ব্যৱস্থা কৰিছে সতীৰ্থ হেমন্ত আছে, হেমন্তই পৰিৱেশটো দেখুৱাব, ভিতৰ ভাগত যদি পৰিৱেশটো দেখুৱাব সম্ভৱ হয় এই মুহূৰ্তত মই দেখুৱাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত মুখত আচলতে তেওঁলোকৰ বিহু গীতো, তেওঁলোকে বিহু গীতো জুৰিছে আৰু এনেদৰেই আচলতে পাছ দিয়াৰ ব্যৱস্থা ইতিমধ্যে মুকলি কৰা হৈছে, পাছ ব্যৱস্থা পাছৰ মুকলি কৰা হৈছে। প্ৰতিগৰাকীকে যদিও দুখন, যিগৰাকী সচিব সুদৰ্শন ঠাকুৰ, তেওঁ যদিও দুখনকৈ পাছৰ কথা উল্লেখ কৰিছিল, কিন্তু এতিয়া বৰ্তমান এখনকৈ পাছ দিয়াৰ ব্যৱস্থা কৰিছে আৰু এয়া পৰিৱেশটো দেখুৱাইছে। সতীৰ্থ হেমন্ত আছে, মই তেওঁলোকৰ সৈতেও যিসকলে বাহিৰত যিসকল ৰৈ আছে, যিসকল দৰ্শক উপভোগ কৰিব বাবে সেই বিশ্ব ৰেকৰ্ড, বিহুৰ বিশ্ব ৰেকৰ্ড উপভোগ কৰিবৰ বাবে ৰৈ আছে, তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ কিখন পালে পাছ? কোনোবাই যদি ছয় বজাতে আহিছিল আৰু কোনোবাই হয়তো আঠ বজাত আছিল, আচলতে দুই তিনি ঘণ্টাৰ বা তাতকৈ অধিক সময় তেওঁলোকে এনেদৰে ৰ'দত আচলতে ৰৈ আছিল আৰু তাৰপিছত তেওঁলোকে পাছ পাইছে। পাছ পোৱাৰ পিছত বাইদেউ পাছ কেইখন আৰু পাছ দিয়াৰ পিছত এয়া দেখুৱাইছোঁ পৰিৱেশটো। পাছ দিয়াৰ পিছতেই তেওঁলোকক আনন্দৰ হাঁহি তেওঁলোকে বিহু গীত জোৰাৰ পৰিলক্ষিত হৈছে আৰু পৰিৱেশটো দেখুৱাইছোঁ। সতীৰ্থ হেমন্তই পৰিৱেশটো দেখুৱাই আছে এই মুহূৰ্তত। এয়া পাছ লৈ সকলোৱে এনেদৰে আহিছে আৰু সকলোৱে পাছ এনেদৰে পাইছে। বাইদেউ পাছ পালে? চাৰি ঘণ্টা ধৰি লাইন ধৰিছোঁ আৰু এতিয়া পাই সুখী হৈছোঁ। মোৰ ছোৱালীও বিহু গাই আছে সৰু সজাই, তো থেংক ইউ। বাইদেউ কেনেকুৱা লাগিছে পাছ পোৱাৰ পিছত? গোটেইবিলাক একেবাৰে পাহৰি গ'লোঁ, ইমান সেই ৰাতিপুৱা আঠটা বজাৰ পৰা ইয়াত লাইন ধৰিছোঁ, ছটা বজাত ছোৱালীক তাতে জমা দিছোঁ, তাৰপিছত ইয়াতে এতিয়া মানে ভাল লাগিছে। তেতিয়ালৈকে প্ৰচেছটো দেখি অলপ বেয়া লাগিছিলে বা খং উঠিছিলে যে সেইদিনাখনেই এইবোৰ কিয় নকৰিলে, বা সেইদিনাখনেই ইয়াতে ছোৱালীবিলাকক যেতিয়া গোপন দিয়ে তেতিয়া গাৰ্জেনৰ লগত গাৰ্জেনৰ কাৰণে এখন দিব পাৰিলেহেঁতেন, ইমান এইটো চিটুৱেশ্যন নহ'লহেঁতেন, তথাপি তেওঁলোকে কিবা এটা ভাবি নিশ্চয় কৰিছে, এতিয়া ভাল লাগিছে আৰু। সকলোৱে যিহেতু চৰকাৰ তথা প্ৰশাসনে কৈ আছে যে আসন সীমিত, তেনেক্ষেত্ৰত তেওঁলোকে পাছ পাবনে নাপাব এক দুধুৰমূৰত আছিল, কিন্তু অৱশেষত তেওঁলোকে পাছ পালে আৰু পাছ পোৱাৰ পিছত আনন্দমুখে অৰ্থাৎ হাঁহিমুখে তেওঁলোকে এনেদৰে উভতিছে, ঘৰলৈ উভতিছে। আৰু যিহেতু তেওঁলোকে পুৱাৰ ভাগৰ পৰা ঠিক কোনোবাই যদি পাঁচ বজা কোনোবাই ছয় বজা তলত চাৰি পাঁচ ঘণ্টা সময় তেওঁলোকে এনেদৰে ৰৈ আছিল, চাৰি পাঁচ ঘণ্টা সময় ৰৈ থকাৰ পিছত তাৰপিছতেই তেওঁলোকে আচলতে এয়া পাছ ইতিমধ্যে যিসকল লোকে পাইছে অৰ্থাৎ পুৰুষ মহিলা কণমানিৰ পৰা বৃদ্ধজন সকলোৱে এনেদৰে ৰৈ আছিল আৰু পাছ অৱশেষত পাছ পালে আৰু পাছ পোৱাৰ পিছত তেওঁলোকে এনেদৰে ৰৈ গৈছে আৰু পৰিৱেশটো দেখুৱাম। সতীৰ্থ হেমন্ত আছে, এতিয়াও আচলতে এতিয়াও হাজাৰ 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 দৰ্শক এতিয়াও আচলতে ৰ'দত, প্ৰখৰ ৰ'দত নেওচি ইতিমধ্যে ৰৈ আছে। সতীৰ্থ হেমন্ত আছে, এতিয়া ছাতি লৈ লৈ সকলোৱে ৰৈ আছে। বাইদেউ পাছ পাবনে নাই? পাম বুলি আশা কৰিছোঁ। হয়, এখন বিচাৰিব? দুখন বিচাৰিম। এখনকে দিছে? এখনকে দিছে, তাকেইতো নিশ্চয়কৈ আচলতে আৰু এনেদৰেই পাই যি চেষ্টা কৰিম। আৰু লোক আছে, মই আৰু কথা পাতিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত। হেমন্ত আৰু তোমাৰ কাষলৈ আহিছোঁ, পাছ পালা? অঁ, ভাল লাগিছে, মোৰ ভাল লাগিছে। বহুত দেৰি পৰা ৰখি আছিলোঁ মানে, এইট ফিফটিতে আহিছিলোঁ আমি। অঁ অঁ, এতিয়া পাইছোঁ পাছটো। ধন্যবাদ জনাইছোঁ আৰু সকলোৱে এনেদৰে পাছ লৈ উভতিছে। পাছ পালা? পালোঁ, ভালেই লাগিছে। মইতো এঘাৰটা বজাৰ পৰা ৰখি আছোঁ। অঁ অঁ, আচলতে সকলোৱে এনেদৰে পাছ পোৱাৰ পিছত আচলতে পাছ যিহেতু দিয়াৰ ব্যৱস্থা কৰিছে আৰু পাছ এনেদৰে তেওঁলোকে যিহেতু পোৱাৰ ভাগৰ পৰা শাৰী পাতি আছিল, এনেদৰে শাৰী পাতি আছিল আৰু অৱশেষত তেওঁলোকে পাছ যিহেতু পালে আৰু পাছ পোৱাৰ পিছত তেওঁলোকৰ আনন্দমুখে অৰ্থাৎ হাঁহিমুখে তেওঁলোক ইয়াৰ পৰা ঘৰলৈ ৰাওনা হৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।